চেয়াৰমেনৰ ঘৰ বাপচিৰ দিন ঠিক হৈছে। শীঘ্ৰে AIDFত যোগ দিব চেয়াৰমেনে। BPFক আদৰিবলৈ সাজু হৈছে নেকি BJP? ৰাজ্যৰ ৰাজনীতিত দল সলনি প্ৰক্ৰিয়া স্থবিৰ হোৱা নাই। কংগ্ৰেছৰ নিলম্বিত বিধায়ক চেয়াৰমেন আলীয়ে AIDFত যোগদানৰ বাবে সাজু হৈছে। AIDFও ঘৰৰ ল'ৰা ঘৰলৈ উভতাই আনিবৰ বাবে সাজু হৈছে। চেয়াৰমেন আলীয়ে হেনো দল সলনি কৰা সন্দৰ্ভত সমষ্টিবাসীৰ মত ল'লে। সমষ্টিবাসীয়ে কংগ্ৰেছৰ চৌকচৰ চৰ্ত অগ্ৰাহ্য কৰিছে। কংগ্ৰেছে চেয়াৰমেন আলীক বান্ধি দিছিল তিনিটা চৰ্ত। মোক কংগ্ৰেছ দলৰ পৰা ছাছপেনশ্যন কৰা, পৰৱৰ্তী পৰ্যায়ত কিছু চৰ্ত দিয়া, এই বিষয় লৈ পেলাই মই মোৰ সমষ্টি ৰাইজৰ লগত মত বিনিময় কৰি আছোঁ। 19টা পঞ্চায়তৰ ভিতৰত 16টা পঞ্চায়ত ইতিমধ্যে হৈ গৈছে আৰু 3টা পঞ্চায়তৰ মানুহৰ লগত মত বিনিময় কৰিবলৈ বাকী আছে। তেওঁলোকৰ লগত মত বিনিময় কৰাৰ পিছত কংগ্ৰেছ দলক মই 31 জানুৱাৰীৰ ভিতৰত উত্তৰ দিম। এতিয়া চৰ্চা নহয়, সিদ্ধান্তৰ সময়। গতিকে চেয়াৰমেন আলীয়ে কংগ্ৰেছ ত্যাগ কৰি AIDFত যোগ দিয়াটো এক প্ৰকাৰ নিশ্চিত হৈছে। তথাপি কোন দলত যোগ দিব সেই কথা স্পষ্ট কৰা নাই চেয়াৰমেন আলীয়ে। ইফালে চৰকাৰ পক্ষত থকাৰ মন BPFৰ। আলহী আহিলে আদৰিবলৈ প্ৰস্তুত BJP। ইতিমধ্যে প্ৰকাশ পাইছে চৰকাৰী পক্ষত থাকিবলৈ উদ্দাউল হৈ পৰিছে BPF। চৰকাৰৰ সিদ্ধান্ত পূৰ্ণ সমৰ্থন BPFৰ। সীমা সমস্যা দূৰীকৰণৰ বাবে অনুষ্ঠিত সৰ্বদলীয় বৈঠকতো BPFে চৰকাৰৰ সিদ্ধান্তকেই মানি ল'ব বুলি প্ৰকাশ কৰিছে। ইয়াৰ পিছত ৰাজ্যিক BJPৰ সভাপতি ভৱেশ কলিতাই জনালে আলহী আহিলে দলটোৱে আদৰি ল'ব। BPFে কৈ আছে, মাজে মাজে ময়ো দেখিছোঁ মিডিয়াত, যে তেওঁলোকে মাননীয় মুখ্যমন্ত্ৰী মহোদয় যি কাম কৰি আছে তাত তেওঁলোক আপ্লুত সন্তুষ্ট আছে, তেনেকুৱা হ'ব পাৰে। আৰু কোনোবাই ছাপোৰ্ট দিলেতো আমি ৱেলকাম কৰিবই লাগিব। অৱশ্যে মিত্ৰ UPPLক অসন্তুষ্ট নকৰে BJPয়ে। এতিয়া নিমিলা অংক কেনেকৈ মিলে সেয়াহে আচল কথা। BPFে দিশপুৰত BJPক সমৰ্থন দিব আৰু BTRত UPPLক বিৰোধিতা কৰিব। কিন্তু এই জোঁট লগা অংকটো কিমান দিনলৈকে চলিব? ভিডিঅ' জাৰ্ণেলিষ্ট প্ৰভাত মাহাতুৰ সৈতে স্মিতাৰ নিডেকা, ৰিপৰ্ট দ্য নিউজ প্লাছ।